নমস্কাৰ, এটি বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই ৰদিক চাই আছে পি আই নিউজ। একেৰাহে বৰষুণ হৈ থকাৰ পিছতে বৰপেটা ৰোডৰ 2 নং ৱাৰ্ডৰ গৌতম দাস নামৰ ব্যক্তিজনৰ ঘৰত পানী জমা হৈ পৰে আৰু এই পানী জমা হোৱাৰ পিছত গৌতম দাসৰ ঘৰত থকা এডাল বৃহৎ কদম গছ উঘালি পৰে আৰু 65 বছৰীয়া গৌতম দাসজনৰ ব্যক্তিজনৰ মৃত্যু হয়। চাওঁ আহক সবিশেষ। আমি দুটার মাজন বিরাট মিলন হয়ে থাকো বাপা মোক একলা করেছে গে। ৰাতিপুৱা বৰষুণত গছ উভালি পৰি গৌতম দাস নামৰ ব্যক্তিগৰাকীৰ মৃত্যু হয়। বৰপেটা ৰোড 2 নং ৱাৰ্ডৰ বাসিন্দা অতি দৰিদ্ৰ পৰিয়ালৰ ব্যক্তিগৰাকী ৰাতিপুৱা বিচনাত বহি থাকোঁতে হঠাৎ বৃহৎ আকাৰৰ কদম গছ এডাল পৰি তিতাতে মৃত্যু হয়। আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত হয় যদিও বহু দেৰিলৈকে বন বিভাগৰ লোক উপস্থিত নোহোৱাত ৰাইজে উদ্ধাৰৰ বাবে চেষ্টা চলায় যদিও বৰপেটা ৰোডৰ পৌরসভা আর স্থানীয় রাইজর সহযোগত লোকজনক উদ্ধার করা হয়। বরপেটা রোডর পৌরসভার পৌরপতি রাজা সরকার উক্ত স্থানত উপস্থিত হয়। সাধা মারি মারি বহি আছে, মোক কই আছে মোর কেবি অল্প অসুস্থ মই একদম। তারপর মোক কইছে তো সত নাহার দিদে, মই হারিম পিছত ভালকে হারি দিম দে। তারপর সাদা মারছে মারি কোৰ পৰা হৰৰ কৰি আহি তেওঁ এখন কানে দি নুশুনে। তই কোৰ পৰা এখন আহি মৰমৰ কৰি মোৰ দাঁত বা ঠানি এটা পৰি, মই বোলো ঠানি এটা পৰছে ভবা নাই কিবা কৰি পৰি মোৰ অলপমান উঠি আহিলোঁ। উঠি আহি মই মানুহটো কৰি মাতি আছোঁ, শব্দই নাই, একদম ঘৰ ভঙাটো দেখা পালোঁ। কহাই দিওঁ মই যাবা ৰাস্তা নাই। আপুনি ৰুমতে আছিল? ৰুমৰ ওচৰত মই চোতালখনত আছোঁ দিয়ক। আপোনাৰ চকুৰ সন্মুখতে হৈছে? চকুৰ সন্মুখতে মই তাকে মই বাছৰ পৰা যাব নোৱাৰিলোঁ। মই বাপাও মোৰ কি বিলাই হ'লে বাপা। আপোনাৰ ল'ৰা ছোৱালী? মোৰ ল'ৰা নাই বাপা, নাই। ছোৱালী দুটা বিয়া দিছোঁ, এইটো ডাঙৰ। কোনোবা ফৰেষ্টৰ মানুহ আহিছে নেকি? আমাকে কোনো মানে এই কোনো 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 কোনো মানে এই ক